দোকান দিছোঁহে কাপোৰৰ দোকান যিসকলে জানেতো জানে যিসকলে নাজানে কৈছোঁ মানে দোকানখন দিছোঁ ইয়াত মানে মেইন টাউনতে কেতিয়াবা ভিডিঅ' বনাব লগা হ'লে মানে দোকানখন বন্ধ কৰি যাওঁ এইফালে বাছ ষ্টেণ্ডো আছে এইফালে সেইফালে বৰষুণ দি দিছে সেয়েহে এই বাহিৰৰ কাপোৰবিলাক ভিতৰত ৰাখি থৈ দিছোঁ ভিডিঅ'টো দোকানতে আৰম্ভ কৰিছিলোঁ দোকানতে আহি শেষ কৰিম এতিয়া বজাৰলৈ যাম প্ৰথমতে কাপোৰৰ হ'লচেল দোকানলৈ যাম তাৰপিছত বজাৰৰ পৰা মাংসখিনি আনিম তাৰপিছত ৰেচিপিটো চাম এইফালে কাপোৰৰ হ'লচেল দোকান আছে কাপোৰ অলপ লৈ আনোগৈ দোকানৰ কাৰণে পাঠাৰত আছে কাপোৰৰ হ'লচেল দোকান বহুতো আছে এইখনলৈ আহিলোঁ ভাল লাগিছে কাপোৰখিনি ল'লোঁ ইয়াত একেবাৰে চব হ'লচেল দাম কলিকতা মুম্বাই সকলোৰ পৰা আহে দোকানখনো আধা বন্ধ কৰি থৈ আহিছোঁ পঠাৰ মাংস অলপ নিম ৰেচিপি এটা দেখিব চাব নহৰু অলপ ল'ব লগা আছে নহৰু ল'ম জিকা ওলাইছে পদিনা শাক ওলাইছে অমিতা টেঙা কল ৱাও আনিলোঁ এইখিনি মাংস ঘৰলৈ আহি পালোঁ এতিয়া ইয়াত ৰান্ধিম পাকঘৰলৈ যাওঁ অলপ এতিয়া সকলোখিনি সাজু কৰি লৈছোঁ বিলাহী আলু কেৰাহীত দি দিছোঁ তেল গৰম হ'বলৈ দি দিছোঁ এইখিনি মাংসখিনি ইয়াত আছে এইবিলাক আছে আদা নহৰু এইখিনি পেষ্ট আছে এইখিনি মানে সেই আলু আৰু এইবিলাক আছে মছলা আছে এনেকুৱা সুন্দৰ মছলা আছে আলু বিলাহী কাটি লৈছোঁ এতিয়া পিঁয়াজখিনি দি দিম বেছি দেৰি নকৰাকৈ মানে পিঁয়াজ এইখিনি দি দিম ইয়াত মানে সুন্দৰ লাগিছে মিঠাতেল বেছি দিয়া নাই মানে মিঠাতেল বেছি খোৱাটো বেয়াও আৰু মানে দামো বাঢ়িছেতো বহুতেতো বইলো খায় আমি মিঠাতেল দিওঁ কিন্তু বেছি নিদিওঁ কমকৈ দিওঁ সুন্দৰ এইখিনি এতিয়া অলপ মানে আধা ভাজা আমি হৈ লওঁ এতিয়া মাংসখিনিও দি দিম ইয়াত কাশ্মীৰী মিৰ্চ এইখিনি দি দিম ইয়াত এতিয়া বিলাহী আলুখিনিও দি দিম মাংসত এড কৰি দিম এতিয়া নিমখ হালধিখিনিও দি দিম প্ৰথমতে অলপ দিছিলোঁ এতিয়া অলপ দি দিম আৰু বেছি দেৰি বেছি দেৰি নকৰাকৈ ইয়াত দি দিম পানী দি দিম বেছি নিদিওঁ মিডিয়াম দি পাৰোঁ এতিয়া ৰেচিপিটো অলপ বেলেগ প্ৰচেছত যাব মানে এই মাংস সকলোখিনি ইয়াত দি দিম প্ৰেছাৰ কুকাৰত দি দিম প্ৰেছাৰ কুকাৰত দি সিজাম তেতিয়া সোনকালে সিজিব আৰু খায়ো ভাল লাগিব এতিয়া এখন সাপৰখন মাৰি দিম হাতেৰে খাম চাউলখিনি থৈ লওঁ টেষ্টটো কৈ আছোঁ খাই উঠি কৈ আছোঁ মাংসখিনিৰ টেষ্টটো এতিয়া আমি কাপোৰ তাৰপৰা দোকানৰ পৰা আহি আছোঁ আৰু চাই থাকিব কাপোৰ লৈ আনিলোঁ বহুত হাজাৰ টকা আনিছোঁ এইবিলাক আনিছোঁ নাইটি ফ্ৰক কোনোবাক লাগিলে ক'ব দেই এইখিনি এতিয়া থৈ দিব লাগিব ধুনীয়াকৈ দোকানত সজাই থৈ দিব লাগিব আৰু কাষ্টমাৰ আহিলে বেচিব লাগিব এটা নতুন ভ্ৰমণ এটা আৰম্ভ হ'ব ট্ৰেভেল ভিডিঅ' অতি সোনকালে হৈ আছে চাই থাকিব দেই মাংসখিনি ৰন্ধা এঘণ্টা মানে হৈ গ'ল সোনকালে সিজিছে ধুনীয়াকৈ সাজি লৈছোঁ মানে মাংস এপিচ খাই কৰিছোঁ টেষ্টটো
জ্বলা হৈছে ভাল লাগিছে আপোনালোকে এনেকৈ বনাই খাই চাবচোন এইকেইদিন বৰষুণৰ কাৰণে ক'তো যাব পৰা নাই সেইকাৰণে ঘৰতে এটা ভিডিঅ' বনালোঁ গৰম আহি গ'ল মানে কাষ্টমাৰ নাথাকিলে মানে ভিডিঅ' এডিট কৰোঁ ফেচবুক চাওঁ অলপ আগতে এটা মানে পষ্ট এটা চালোঁ পষ্টটোত লিখিছে যে জীৱনটো কেনেকুৱা আচৰিত আমি প্ৰত্যেকটো বস্তু পাবৰ কাৰণে আমি যুদ্ধ কৰোঁ কিন্তু শেষত আমি সকলোবিলাক এৰি গুচি যাওঁ ওটা 220